নমস্কাৰ বন্ধু বান্ধৱী সকল কি খবৰ আপোনালোকৰ আশা কৰো নিশ্চয় আপোনালোকৰ ভালে মই আসমা ইউটিউব চেনেললৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আজি এটা নতুন ৰেচিপি লৈ আহিছোঁ ৰেচিপিটো হ'ল পিঠাগুড়ি কেক কেনেকৈনো বনাওঁ প্ৰথমৰ পৰা শেষলৈকে আপোনালোকে ভিডিঅ'বোৰ চাব বলকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথমতে মই আপোনালোকক বস্তুখিনি দেখাই লওঁ পিঠাগুড়ি কেক বনাবলৈ কি কি বস্তু প্ৰয়োজন হয় এয়া মই লৈছোঁ এগিলাচ গাখীৰ ইয়াত লৈছোঁ এয়া বেকিং চ'ডা এচামুচ এয়া দেখিছে ৰিফাইন দুটা কণী লৈছোঁ এবাটি পিচি লোৱা চেনি এয়া এবাটি লৈছোঁ ময়দা সৰু বাটি দি এবাটি আৰু এয়া লৈছোঁ পিঠাগুড়ি ভাত খোৱা চাউলৰ পিঠাগুড়ি হয় এয়া দোকান আৰু লগতে লৈছোঁ এয়া বেকিং পাউডাৰ বলকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ এতিয়া প্ৰথমতে মই কণীকেইটা ভাঙি ল'ম কণী মই তিনিটা লৈছোঁ দুটা ল'লে মানে কম হ'ব সেইকাৰণে তিনিটা লৈছোঁ কণী এয়া দেখিছে তিনিটা কণী লৈ লৈছোঁ কণী যিমানখিনি হয় চেনিও মই সিমানখিনি দিব লাগিব এয়া দেখিছে এচামুচ মই বেকিং পাউডাৰ দিছোঁ কণীখিনি প্ৰথমে লৈ লৈছোঁ এতিয়া বেকিং পাউডাৰ দিম এতিয়া এয়া লৈছোঁ পিচি থোৱা চেনি কণীখিনি জোখত মই চেনিখিনি দিম কণী এবাটি হ'লে চেনি এবাটি দিব লাগিব এয়া ল'লোঁ এতিয়া লৈ এতিয়া মই বেকিং চ'ডাখিনিও দি দিছোঁ এচামুচ বেকিং চ'ডা বেকিং পাউডাৰ কণী আৰু চেনি গোটেইখিনি মই 20 মিনিট সময় এনেকৈ ফিটি ল'ম চেনি বেকিং পাউডাৰ ৰিফাইন বেকিং চ'ডা কণী গোটেইখিনি মই ফিটি ল'লোঁ 10 মিনিট সময় এতিয়া মই দিম ৰিফাইন এবাটি যিমানখিনি কণী হৈছে সিমানখিনি মই ৰিফাইন দিছোঁ ৰিফাইনখিনি দি 10 মিনিট আকৌ মই ফিটি ল'ম এতিয়া মই 10 মিনিট সময় এইখিনিও ফিটি ল'লোঁ ৰিফাইন দি পেলাই ৰিফাইন দি পেলাই ফিটি ল'লোঁ দেখিছে কি ধুনীয়া স্মুথ হৈছে তেতিয়াহে কেকটো ভাল হ'ব এতিয়া মই দিম এয়া পিঠাগুড়ি এবাটি পিঠাগুড়ি দিম আৰু লগতে দিম এবাটি ময়দা দি এইখিনি মই 20 মিনিট সময় আকৌ ফিটি ল'ম এতিয়া দেখিছে মই গোটেইখিনি মই এনেকৈ মাৰি ল'লোঁ পিঠাগুড়ি আৰু ময়দা দি এনেকুৱা যাতে ওপৰৰ পৰা এনেকৈ পেলাওঁতে এনেকুৱা হ'ব লাগিব বেছি ঢিলা নকৰিব এতিয়া মই অকণমান 2 চামুচমান গৰু গাখীৰ দি দিওঁ আপোনালোকে বেলেগ গাখীৰ দিলেও দিব পাৰিব খাবলৈ সোৱাদ হ'বৰ কাৰণে মই এইটো দিছোঁ দেখিছে আৰু লগত দিম এয়া ইলাচি ইলাচি মই গুড়ি কৰি লৈছোঁ ইয়াত দি দিছোঁ আৰু কেইটামান খিচমিচ সৰু সৰুকৈ কাটি লৈছোঁ আপোনালোকে হয়তো কাজু বাদাম ড্ৰাই ফ্ৰুট যদি কিবা থাকে ডাব নাৰিকল সেনেকৈও দিব পাৰে দি মই এইখিনি মিলাই লৈছোঁ থাকিলে এনেকৈ 10 মিনিট সময় মই ঢাকি থৈ দিম এতিয়া মই এইটো চচ লৈছোঁ দেখিছে এনেকৈ কৈ এই পিছফালে কাগজখন লৈ কেঁচি দি সমানকৈ কাটি দিব ভুলকৈ কাটি দিছোঁ এতিয়া মই ইয়াত অকণমান ৰিফাইন সানি দিম কাগজখনত দেখিছে এনেকৈ কাগজখনত ৰিফাইন সানি ল'ব লাগিব দেখিলে আৰু ভিতৰতো মই এনেকৈ ৰিফাইন অকণ দি এনেকৈ ৰিফাইন সানি লৈছোঁ তেতিয়া কেকটো সহজতে এৰিব আৰু এতিয়া দেখিব এয়া দেখিলে মই ধুনীয়াকৈ কাগজখন বহাই লৈছোঁ সমানকৈ আৰু অকণমান ৰিফাইন তেল দি দিছোঁ দেখিলেনে আৰু এতিয়া মই এইখিনি পেষ্টখিনি দি দিম মিক্সাৰখিনি দি আপোনালোকে এনেকৈ এনেকৈ ঠেকিয়া দিব যাতে বস্তুটো সমানকৈ হৈ যায় এতিয়া মই গেছত দিম
এফালে মই তাওয়া পাতি দিলো 10 মিনিট সময় মই লো ফ্লেমত দি রাখিছিল তাওখন গরম হবল এতিয়া মই গ্যাসটো অফ সিমত দিম দেখিছে আপোনালোকে এতিয়া সসটো পাতি দিলো এটো দেখিছে মই যেহেতু অভেন নাই মই এনেকে কেক বনা এতিয়া এনেকে ঢাকন মাই দিম ঢাকন মাই এনেকে গঠু বস্তু এটা ইয়াপর দি থব যাতে ভাবটো উলাই না যায় এনেকে কই মই 45 মিনিট সময় কারণে মই এনেকে থৈ দিম মাজত এবাৰ চাম আপোনালোকে চাই থাকিব 45 মিনিট সময় নহলে তাতকে সোনকালে হল এতিয়া মই চাম কেকটো হৈছে না এডাল মাৰি দি নে হৈছে দেখিছে কেকৰ যদি মাৰিডালত কিবা লাগি আহে জানিব কেকটো হোৱা নাই এতিয়া নাই লগা এতিয়া কেকটো হৈ গ'ল মই গেছ অফ কৰি দিম 5 মিনিট সময় মই ঠাণ্ডা হ'ব দিম তাৰপিছত আপোনালোকক পৰিৱেশন কৰি দেখ দেখিছে পিঠাগুড়ি কেক ৰেডি হৈ গ'ল কি ধুনীয়া হৈছে এতিয়া মই আপোনালোকক এপিচ কাটি দেখাওঁ কিমান চফ্ট আৰু কোমল হৈছে লিখিয়া বেছি পুৰা যোৱাও নাই ধুনীয়াকৈ ৰাখিছে এনেকৈ আপোনালোকে ঘৰতে বনাব আৰু এডোখৰ আপোনাক ভাঙি দেখাইছোঁ ভিতৰটো ধুনীয়া হৈছে ঠিক আছে যদি এই ভিডিঅ'টো ভাল লাগিছে আপোনালোকে লাইক কমেণ্ট আৰু ফ্ৰেণ্ডবোৰলৈ শ্বেয়াৰ কৰি দিবা যিসকল নতুন ভিউৱাৰ আছে মোৰ ভিডিঅ'টো পোনপ্ৰথমবাৰৰ বাবে চাব তেওঁলোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আপোনালোকৰ এটা এটা লাইক আৰু কমেণ্ট শ্বেয়াৰে মোক ভিডিঅ' বনাবৰ কাৰণে উৎসাহ যোগায় আৰু আগলৈ যাতে ইয়াতকৈ ভাল ভাল ভিডিঅ' দিব পাৰোঁ তাৰ কাৰণে আপোনালোকে সহায় সহযোগ